বহু দিনৰ মূৰত এটা কবিতা লিখিলোঁ, এটা সুবাসিত কবিতা, সুগন্ধিত কবিতা, যাৰ পৰশ পাই নাচি উঠিব শৰৎ ঋতু, যি গুণগুণাব শেৱালিৰ গান। কি যে সুগন্ধ নাচি উঠে দেহ মন, বাটেদি যোৱা বাটৰুৱায়ো শলাগ লৈ আঁকি যায় প্ৰেমৰ বাস্তৱ চিত্ৰ। পাইছা কেতিয়াবা শেৱালিৰ সুবাস? জোনাক ৰাতি জোনৰ পোহৰ পৰি হীৰাৰ দৰে উজ্বলে। এনে লাগে একো একোটা তৰাহে, যি মিচিকাই হাঁহিছে সেউজী পাতৰ মাজে। শৰতৰ মনোমোহা দৃশ্যই সুবাস দিয়ে সকলোকে, আনন্দ দিয়ে, মতলীয়া কৰে প্ৰেমত। তলসৰা শেৱালিয়ে দলিচা পাৰি দিয়ে দৰা কইনা আদৰিবৰ বাবে। শৰতৰ সন্ধিয়া শেৱালিৰ প্ৰেম মতলীয়া গোন্ধই নিয়ৰ টোপাল সাৱটিয়ে, জীৱনত পেলাই গাঁৱৰ সেই শেৱালিজোপাৰ তলত আও পুৰণি শেৱালিজোপাৰে মাতে তাৰ কাষলৈ, তাৰ ওচৰলৈ, বোলাই দিয়ে তাৰ প্ৰেমৰ চাদৰ, এখন ফুল বচা কুকুৰা শিলচৰ। সকলো প্ৰেমত পৰে, তুমিও কৰিব। আহিবাচোন আমাৰ গাঁৱলৈ, শেৱালিজোপাৰ তললৈ, দেখি হয়তো পৰাই তাৰ প্ৰেমত।